শৰতৰ জোনালী সন্ধ্যাত নিয়ৰৰ সিক্ত দুৱৰী গছকি সংগোপনে তুমি আহিবা বুলি অতি আলফুল কৈ খুব সযতনে মৰমৰ দলিচাখন পাৰি বহু প্ৰতীক্ষাৰে বাট চাই আছোঁ, কিন্তু বলিয়া বানে উটুৱাই লৈ যোৱাৰ দৰে তুমিও আঁতৰি গ'লা কোনোবা দূৰ দিগন্তলৈ, আৰু মই নীৰৱে আজিও হেঁপাহৰে বাট চাই আছোঁ তুমি আহিবা বুলি। মোৰ অকলশৰীয়া জীৱন পুৰাবলৈ এদিন আহিছিলা তুমি। হঠাৎ তুমি কৈছিলা তোমাৰ মনৰ কথা মৰম হনা কথাৰে মোক কৰিছিলা বলিয়া, মিচিকিয়া হাঁহিৰে মন মোৰ কাঢ়ি লৈ গৈছিলা, কিন্তু মইতো বুজা নাছিলোঁ সেই হাঁহিৰ ভাষা, সেই হাঁহিৰ মাজত আছিল কৃত্ৰিমতা। মনত ৰাখিব নালাগে তুমি, ময়ে মনত ৰাখিম। বুকুৰ এখিলা পাততে আছা, সময় হ'লে চাম তোমাক এবাৰ। হৃদয়ৰ পাতবোৰ জাপ খালেও ধুমুহাটো আহিবই, এই জীৱন বাটত ওলাই পৰিব তোমাৰ ছবি। মনত ৰাখিব নালাগে তুমি, ময়ো জোৰ নকৰোঁ যদিও নিদিয়া এষাৰি মৰমৰ মাত। অভিমানো নকৰোঁ চকুত চকু ৰাখি, এবাৰ যদি চোৱা তাতেই মোৰ সেউজ শান্তি। মনত ৰাখিব নালাগে তুমি, পথালি কোঠাৰ আলমাৰীৰ একোণত তুমি দিয়া সেউজীয়া পাতবোৰ এতিয়াও আছে, ফাইলৰ মাজত শুই আছে। বুকুৰ আমঠু মৰম এটা বাধ্য শিশুৰ দৰে। মনত ৰাখিব নালাগে তুমি, তুমি কোৱা কথাবোৰ কপাউঠেৰে নিগৰি অহা দেহ ঢালি দিয়া মুহূৰ্তবোৰ ময়ে মনত ৰাখি লিখি। তুমি কেনে আছা সুধো যদি মাত্ৰ এবাৰ, মাতিবানে হৃদয় স্পৰ্শ কৰি। ময়ে মনত ৰাখি